যে পিলপিলিত সৰু ল'ৰা এটা যাই আছিলে, স্কুলত যাই আছিলে ৰাতিপুৱাৰ সময়, আৰু সেইখিনি সময়ত ৰাতিপুৱাৰ সময়ত ইমান এটা ভিৰ হয়, কিবা এটা দুৰ্ঘটনা ক্ৰমে ল'ৰাটো আজি পিলপিলিত এক্সিডেণ্ট এটা হৈ তেওঁ আজি মৃত্যু বৰণ কৰে। আমাৰ কথা এইখিনিতে যে পিলপিলিত এটা সীমা আছে, আমি কৃষ্ণাচলে চাব যে ইমান পিলপিলি হৈ গৈছে, ইমান পিলপিলি হৈ গৈছে, আপোনাৰ বাইক চলাব নোৱাৰে, তাৰ ওপৰত পিলপিলি যে চলি আছে, ই ৰিক্সা চলি আছে, এই ই ৰিক্সা চালকবিলাকৰ কি ড্ৰাইভিং লাইচেঞ্চ আছে, তেওঁলোকে কেনেকে চলাই আছে, এই গোটেইবিলাক অৰ্হতা আমি শুনিছো, বহুত কিবা কিবি কথা শুনিছো, তো আমি সেইবিলাক ক'ব নাযাওঁ, কৈছে বহুতে, কিন্তু কথা হৈছে কি, এই যিকোনো কাণ্ড এটা হোৱাৰ পাছতে কিয় আমাৰ প্ৰশাসন জাগি উঠে, তাৰ হোৱাৰ আগতে তাৰ ডিচিশ্যন কিয় লোৱা নহয়। আজি যদি প্ৰশাসনে আহি খুব বহুত কথা কৈছে, কিন্তু সেই কৰ্মনি লোৱাটো হওঁতে সিও আগত গৈ কেতিয়া পুলিচ অফিচাৰ হ'লে, কিন্তু আজি হ'ব নোৱাৰিব, কিয়, কাৰণ তেওঁ মৃত্যুবৰণ কৰিলে, কিয়, কাৰণ এই গোটেই ছিষ্টেমেটিক ৱেট হোৱা নাই, পিলপিলি যিমান পাৰে সিমান পিলপিলি ৰাস্তাত নমাই দিছে, যিমান পাৰে সিমান ট্ৰাক ৰাস্তাত নমাই দিছে, কোনো লিমিট নাই, কিন্তু যদি মাহে মাহে কিবা এটা গৈছে চব মাফ হৈ যায়। আমাক এইটো ছিষ্টেম এটা হ'ব লাগে যে যাতে এই কৃষ্ণাই এই যোনটো আজি সৰু এটা কণমানি লোৱাৰ মৃত্যুবৰণ কৰে এইটো শেষ হয়, ইয়াৰ পাছত এই পিলপিলিৰ কাৰণে, ই ৰিক্সাৰ কাৰণে, গাড়ীৰ কাৰণে এক্সিডেণ্ট নহয়, আমি সেইটো বিচাৰিছো, যোনটো জীৱন গুচি গৈছে উভতে নাপাম, কিন্তু যিবিলাক জীৱন বৰ্তমান বাচি আছে সেইবিলাকৰ কাৰণে আমাক নিৰাপত্তা লাগে, সেইটোৱে আমাৰ দাবী। আমি এতিয়া ইয়াত আছিলো, আমাৰ ৰাস্তা খালী কৰিছো, কাৰণ কিয় হাইৱে বেছি হয়, পদপথ কৰা উচিত নহয়, আমি এতিয়া পুলিচ থানাত যাম, আৰু আমাক ইয়াত উচিত আমাক লিখিত লাগিব যে ইয়াতে কোন দায়ী, প্ৰথমতে ইয়াত কোন দায়ী, এইটো কিয় হ'ল, এই পৰিস্থিতিতে কিয় হ'ল, সেইটো আমাক লাগে, তাৰ পাছত আগন্তুক সময়ত ইয়াৰ বিষয়ে কি পদক্ষেপ লোৱা হ'ব আমাক সেইটো জবাব লাগে, সেইটোৱে। আৰু পিলপিলি বৈ জনা হিচাপে নেশ্যনেল হাইৰোডত পিলপিলি উঠাবলৈ পাৰ্মিশ্যন নাই, ইয়াত বৈ জনা হিচাপে এটা লোকেল এছ'চিয়েশ্যন আছে, ইয়াৰ সভাপতি ছেক্ৰেটেৰী আছে, আজি এই কণমানি ছাত্ৰ চেইণ্ট জেভিয়াৰ্ছ স্কুলত পঢ়ে, যতীনক কৃষ্ণে যতীনগৰত থাকে, এই বাচ্চাটো স্কুল যোৱাৰ সময়ত পিলপিলি এক্সিডেণ্ট হৈ বাচ্চাটো নিহত হৈ যায়। মূল কথাটো হ'ল পিলপিলি যিহেতু হাইৰোডত উঠাৰ পাৰ্মিশ্যন নাই, পিলপিলি কিয় হাইৰোডত যায়, আৰু জানা হিচাপে ইয়াৰ বাবদ প্ৰতিটা পিলপিলিয়ে 200 টকাকৈ দিয়ে, এইটো সকলোৱে জানে, কৃষ্ণাইবাসী ৰাজ সকলোৱে জানে 200 টকাকৈ দিয়ে, এই 200 টকাটো কোনে লয়, এইটো বিচাৰ হ'ব লাগে, আৰু এই কণমানিৰ শিশুটো যে মৃত্যু হৈছে তাৰ তাৰ বাবে অলপ চিন্তা কৰিব লাগে চৰকাৰে। আৰু হাইৱে আজিৰ পৰা ঢুকাইছে ফেমিলিটোৰ কোনো নাই, বাচ্চাটো আছিলে, বাচ্চাটো আজি ঢুকালে কাৰ কাৰণে, এই পিলপিলিৰ কাৰণে, পিলপিলিৰ কোনো পাৰ্মিশ্যন নাই, সৰু সৰু 10 বছৰৰ বাচ্চাবিলাকক পিলপিলি চলায়, যদি এছ'চিয়েশ্যন আছে কিয় এছ'চিয়েশ্যন চলায়। এই অঞ্চলৰ তথা বিভিন্ন ছাত্ৰ সংগঠনে একত্ৰিত হৈ আজি আমি নেশ্যনেল হাইৱে পথ অৱৰোধ কৰিছিলোঁ, এইকাৰণে পথ অৱৰোধ কৰিছিলোঁ, ৰাতিপুৱা স্কুলীয়া কণমানি বাচ্চা এটা এক্সিডেণ্ট হ'ল, আৰু এক্সিডেণ্ট হোৱাৰ ফলত আমি পথ অৱৰোধ কৰিছিলোঁ, কিয়নো নেশ্যনেল হাইৱে কোনো ই ৰিক্সা উঠাৰ পাৰ্মিশ্যন নাই, আৰু এই পাৰ্মিশ্যন কোনে দিলে, জিলা প্ৰশাসন তথা কৃষ্ণাই থানা তথা কৃষ্ণাই এটা এছ'চিয়েশ্যন আছে, ইয়াতে পাৰ্মিশ্যন দিছে নেকি, যদি দিছে কিহৰ কাৰণে দিছে, আজি এক্সিডেণ্ট নহয়, ইয়াৰ আগতে বহুত এক্সিডেণ্ট হৈছে, সেইবিলাক ক্ষতিপূৰণ এতিয়ালৈকে দিয়া নাই, আৰু এই পিলপিলি তথা ই ৰিক্সাৰ পৰা সিহঁতে যে এটা মান্থলি লয় 2,250 কিহৰ কাৰণে নহয়, আৰু এক্সিডেণ্ট হোৱাৰ ফলত কেইজনক ক্ষতিপূৰণ দিছে, গতিকে আমাৰ উচিত তদন্ত হ'ব লাগে, আৰু এই সৰু বাচ্চাটো উপযুক্ত ক্ষতিপূৰণ দিব লাগে, আৰু আজিৰ পৰা এই কৃষ্ণাই তথা নেশ্যনেল হাইৱে ঘোষণা কৰিব লাগে কোনো পিলপিলি তথা ই ৰিক্সা উঠিব নোৱাৰে, আৰু যদি উঠে আমি যেনেকৈ আন্দোলন তাতকৈ বেছি ভয়ংকৰ তথা জনগণৰ আমি আন্দোলন কৰিবলৈ বাধ্য হ'ম।